কাকোপথাৰৰ জ্যেষ্ঠ সাংবাদিক পৰাগ ভূঞাৰ অকাল মৃত্যুৰ বুজ ললে প্ৰাক্তন কেন্দ্ৰীয় ডনাৰ মন্ত্ৰী পৱন সিং খাটোৱাৰ। যোৱা বুধবাৰৰ অভিষপ্ত সন্ধিয়াত তিনিচুকীয়া জিলাৰ কাকোপথাৰৰ প্ৰতিদিন টাইম আৰু অসমীয়া খবৰৰ জ্যেষ্ঠ সাংবাদিক পৰাগ ভূঞাৰ এক পথ দুৰ্ঘটনাত গুৰুতৰভাৱে আহত হোৱাত ডিব্ৰুগড় আদিত্য নাৰ্ছিং হোমত ভৰ্তি কৰোৱা হৈছিল যদিও পৰৱৰ্তী সময়ত তেখেতে ইহ সংসাৰৰ পৰা বিদায় লোৱাৰ পাছৰে পৰাই বিভিন্ন প্ৰচাৰ মাধ্যমৰ সাংবাদিক দল সংগঠনৰ লগতে ৰাজনৈতিক দলৰ নেতাই অকাল মৃত্যুক আঁকোৱালি লোৱা সাংবাদিকগৰাকীৰ ঘৰত উপস্থিত হৈ পৰিয়ালক সমবেদনা জ্ঞাপন কৰাৰ লগতে উক্ত ঘটনাক এক পৰিকল্পিত ঘটনা বুলি আখ্যা দিয়ে। আজি অসম প্ৰদেশ কংগ্ৰেছ কমিটিৰ হৈ অসম চাহ মজদুৰ সংঘৰ কেন্দ্ৰীয় সভাপতি তথা প্ৰাক্তন কেন্দ্ৰীয় ডনাৰ মন্ত্ৰী পৱন সিং খাটোৱাৰ, এ পি চি চিৰ কেইবাগৰাকী নেতাসহ অসম চাহ মজদুৰ সংঘৰ কেন্দ্ৰীয় সম্পাদক ৰূপেশ গোৱালাই কাকোপথাৰত উপস্থিত হৈ আৰু উক্ত ঘটনাৰ আঁৰত বিভিন্ন ধৰণৰ মাফিয়া দুষ্টচক্ৰ জড়িত থকাটো যে নিশ্চিত হৈ পৰিছে বুলি খাটোৱাৰ আৰু গোৱালাই সাংবাদিকৰ আগত উল্লেখ কৰে। লগতে উচ্চ পৰ্যায়ৰ তদন্তৰ দাবী জনোৱা দেখা যায়। প্ৰকাশ পাইছে মই নাজানো, কিন্তু মই যিখিনি শুনিছোঁ মোৰ এটাই অনুৰোধ যে চৰকাৰে মোৰ ভাতৃ পৰাগ ভূঞাৰ মৃত্যুৰ ৰহস্যৰ আৱৰ্ত যিমানবোৰ দিশ সংযোজিত হৈছে সেই সকলোবোৰ দিশকেই তদন্তৰ আওতালৈ আনিব লাগে। মই এটা কথা জানো যে এইটো সাধাৰণ দুৰ্ঘটনা নহয়, অতি পৰিকল্পিতভাৱে মোৰ ভাইটিক হত্যা কৰা হৈছে আৰু মোৰ ভাতৃ হিচাপে মই এটা কথা জানো যে সাংবাদিকতা কৰিছিল অতি সততাৰে, অতি নিৰ্ভীকভাৱে তেওঁ নিজৰ দায়িত্ব পালন কৰিছিল। আমাৰ এই অঞ্চলত বহুত ইলিগেল ট্ৰেডিং, অবৈধ ব্যৱসায় চলি আছে, কাঠৰ, কয়লাৰ, গৰুৰ অবৈধ চিণ্ডিকেট ব্যৱস্থা বা অবৈধ চোৰাং ব্যৱসায় বুলি যাক কোৱা যায় তেনেধৰণৰ ব্যৱসায় আমাৰ এই অঞ্চলত বহুদিনৰ পৰা চলি আছে আৰু দীৰ্ঘকালৰ পৰা মোৰ ভাইটিয়ে এইবিলাকৰ বিৰুদ্ধে সদায় বাতৰি পৰিৱেশন কৰে। মাজে মাজে তেনেধৰণৰ ব্যৱসায়ত জড়িত থকা বহুতে মোক ফোনেৰে মোক অনুৰোধ কৰে যে আপোনাৰ ভাইটিয়ে এই নিউজবোৰ কৰি থাকে, আপুনি অকণ বুজাবচোন। ভাইটিয়ে কেতিয়াবা পাওঁ কওঁ যে তুমি তই নিউজ কৰি থাক, সবেই দেখোন মোক প্ৰেছাৰ দি থাকে। তাৰ বক্তব্যটো হ'ল যে মই সাংবাদিকতাৰ যিটো ধৰ্ম সেই ধৰ্মহে পালন কৰিছোঁ। মই যদি ইলিগেল দেখিছোঁ মই ইলিগেলটোৰ বিষয়ে মই ৰাইজক অৱগত কৰাটোৱে মোৰ ধৰ্ম, সেইটোৱে মোৰ দায়িত্ব, মই মোৰ দায়িত্বহে পালন কৰিছোঁ। গতিকে মই জানো যে এনেধৰণৰ চোৰাং ব্যৱসায়ীৰ চক্ৰ এটাই তাক অতি পৰিকল্পিতভাৱে হত্যা কৰিছে। এইটো দীৰ্ঘদিনীয়া পৰিকল্পনা, বহুদিনৰ পৰাই তাক মাৰিবৰ বাবে পৰিকল্পনা কৰি আছিল আৰু সেইদিনাখন মাৰিলে। মই ঘটনাৰ সময়ৰ লগত সংগতি ৰাখি বা গোটেই পাৰিপাৰ্শ্বিক অৱস্থা যিটো সেই সময়ৰ পথৰ অৱস্থা, ঘটনাৰ পটভূমি, এই সকলোবোৰ কথা মই নিজে পৰীক্ষা নিৰীক্ষা কৰাৰ পাছত মই নিশ্চিত যিটো হত্যাকাণ্ড আৰু ইয়াৰ আঁৰত বহুত ডাঙৰ ব্যৱসায় শক্তি জড়িত আছে। গতিকে মই আশা কৰিম যে মোৰ ভাতৃৰ ৰহস্যজনক মৃত্যুৰ সন্দেহৰ বৃত্তত যিমানবোৰ বিষয় অন্তৰ্ভুক্ত হৈ আছে বা যিমানবোৰ দিশ সন্দেহৰ আৱৰ্তলৈ আহিছে এই সকলোবোৰ সন্দেহৰ দিশৰ ওপৰতে দৃষ্টি নিক্ষেপ কৰি তদন্তটো আগুৱাই নিব বুলি মই আশা কৰিছোঁ। মুখ্যমন্ত্ৰী যিহেতু চাওক চি আই ডি অসম আৰক্ষীৰ এটা বিভাগ, আৰক্ষীয়ে যদি অতি নিৰপেক্ষভাৱে যিকোনো বিষয়ৰ তদন্ত কৰোঁ বুলি ভাবে আৰু বিষয়বোৰত যদি কোনো ৰাজনৈতিক হস্তক্ষেপ নাথাকে তেতিয়াহ'লে অসম আৰক্ষীয়েও তদন্ত কৰি দোষীক উলিয়াব পাৰে। যদি নিৰপেক্ষ নহয় আৰু ৰাজনৈতিক হস্তক্ষেপ থাকে চি আই ডি নহয় চি বি আইও তদন্ত কৰি দোষীক উলিয়াব নোৱাৰে। এই গোটেই কথা নিৰ্ভৰ কৰিব যে কিমান আন্তৰিকতাৰে আৰু কিমান নিৰপেক্ষভাৱে তদন্ত কৰাটো বিচাৰিছে। মুখ্যমন্ত্ৰী ডাঙৰীয়ে মোক ফোন কৰিছিল, জাতীয়তে মোক ফোনেৰে যোগাযোগ কৰিছিল, তেখেতে মোক দুবাৰো ফোন কৰিছিল আৰু তেখেতে মোক কথা দিছিল
যে পরাগ মোৰ ভাই হয়, গতিকে তাৰ মৃত্যুৰ লগত জড়িত থকা কোনো আঁৰৰ শক্তি বাছি যাব নোৱাৰিব, মই তোমাক কথা দিছোঁ। মোৰ বিশ্বাস আছে, কাৰণ সৰ্বানন্দ সোণোৱাল মুখ্যমন্ত্ৰী, তাৰ বাহিৰেও মোৰ পৰিয়ালটোৰ বা মোৰ ব্যক্তিগত সৰ্বানন্দ সোণোৱাল সৰ্বদা মোৰ কাৰণে, সৰ্বদাৰ লগত আমাৰ পৰিয়ালটোৰ এটা দীঘলীয়া ইতিহাস আছে, বহু বছৰ বহু দীঘলীয়া ইতিহাস। সৰ্বদাই যদি অতীতলৈ এবাৰ উভতি চায়, মই ভাবোঁ যে সৰ্বদাক মোৰ ভাইটিয়েও বহুত ভাল পাইছিল, খুব নিবিড় আৰু খুব ঘনিষ্ঠ সম্পৰ্ক আছিল, আমাৰ পাৰিবাৰিক সম্পৰ্ক আছিল। সৰ্বদাই মুখ্যমন্ত্ৰী হোৱাৰ উপৰিও যদি সেই দৃষ্টিভংগীৰে অকণমান মনত পেলায় সম্পৰ্কবিলাক, তেতিয়া মই ভাবোঁ চাগে সৰ্বদাই নিৰপেক্ষভাৱে তদন্ত কৰিব, কৰিলে ভাল পাম। মই ভাবোঁ যে অন্ততঃ অসমৰ যিবোৰ সাংবাদিকে আপোচ নকৰাকৈ নিৰ্ভীকভাৱে সমাজখনৰ কন্যা অবিচাৰবিলাক জনসাধাৰণৰ মুখত দাঙি ধৰি আছে, তাৰ বাবে বহু সাংবাদিকে জীৱন হেৰুৱাইছে, তেনে ঘটনাক অন্ততঃ পুনৰাবৃত্তি হোৱাত বাধা হ'ব আৰু সৎ আৰু নিৰ্ভীক সাংবাদিকসকলে সততাৰ নিষ্ঠাৰে নিজৰ দায়িত্ব বা সমাজৰ প্ৰতি যিটো তেওঁলোকৰ কৰ্তব্য সেইটো পালন কৰিবলৈ সুবিধা পাব। গতিকে এটা সামাজিক সুস্থ বাতাবৰণ জীয়াই ৰখাৰ স্বাৰ্থত সংবাদ মাধ্যমৰ সংবাদকৰ্মীসকলকো আমি সিমানখিনি স্বতন্ত্ৰতা বা স্বাধীনতা দিয়া উচিত যে তেখেতসকলো নিৰপেক্ষভাৱে সমাজৰ অন্যায় দুৰ্নীতি অবিচাৰবোৰ ৰাইজৰ আগত দাঙি ধৰা ধৰক, সেই সুবিধা পাওক। প্ৰথমেতো আমি ক'বই লাগিব যে পৰাগ ভূঞাৰ নিচিনা এজন সাংবাদিক তথা সমাজকৰ্মী যি দুৰ্ঘটনা হৈ মৃত্যুবৰণ কৰিলে তাক সৰ্বসাধাৰণ ৰাইজে হত্যা বুলিয়ে পৰিগণিত কৰিছে, আৰু সেইকাৰণে আমি অসম প্ৰদেশ কংগ্ৰেছৰ ফালৰ পৰা আমি আহি আমাৰ আন্তৰিক সমবেদনা জনাইছোঁ। আৰু লগতে আমি এই কথাটো বেছি গুৰুত্ব এইকাৰণেই দিছোঁ যে এখন স্বাধীন ৰাষ্ট্ৰৰ চতুৰ্থ স্তম্ভ হৈছে আমাৰ বাতৰি কাকত, আৰু তাত যদি সাংবাদিক হত্যা এই ধৰণে হয় আৰু তাৰ যদি উচিত তদন্ত নহয়, মই উচিত তদন্ত এইকাৰণেই কৈছোঁ যে অসমত এতিয়ালৈকে যিমান সাংবাদিক হত্যা কৰা হ'ল তাৰ বেছিভাগ ইনকোৱাৰী ঘোষণা কৰা হ'ল, ইনকোৱাৰী হ'ল, কিন্তু হত্যাকাৰী প্ৰায় কেছতে ধৰা পৰা নাই। আৰু সেইকাৰণে আমাৰ উজনি অসমৰ এই অঞ্চলটো হৈছে চিণ্ডিকেটৰ কাৰণে কুখ্যাত। এই অঞ্চলৰ পৰা গৰুৰ ইলিগেল কাৰবাৰ হয়, কাঠৰ কাৰবাৰ হয়, কয়লাৰ হয়, আৰু এই চিণ্ডিকেটত কোটি কোটি টকাৰ ইনভল্ভ হৈ আছে, আৰু এটা ডাঙৰ অপৰাধী চক্ৰ ইয়াত ইনভল্ভ হৈ আছে। আৰু বহু ক্ষেত্ৰত পৰাগ ভূঞাৰ নিচিনা সাহসী সাংবাদিকে এই কথাবোৰ বাতৰি কাকতৰ যোগেদি ৰাইজৰ দৃষ্টি আকৰ্ষণ কৰিছিলে, সেইকাৰণে এইটো সন্দেহ কৰা স্বাভাৱিক কথা যে তেনেকুৱা এজন সাংবাদিকক যিসকল মানুহে এই অপৰাধ কাৰ্যত জড়িত আছে তেওঁলোকৰো এটা হাত থাকিব পাৰে বুলি বিশ্বাস আমি কৰিছোঁ। আৰু আমি এইকাৰণে দাবী কৰিছোঁ যে এই ঘটনাৰ যিধৰণে ক্ষিপ্ৰভাৱে তদন্ত হ'ব লাগিছিলে সেইধৰণে হোৱা নাই, আৰু সেইকাৰণে আমি CID-ৰ অনুসন্ধানত যে কিবা ভাল ফল ওলাব সেইটো আমি বিশ্বাস নকৰোঁ, কাৰণ ইয়াত বহুত ডাঙৰ এটা চক্ৰ ইনভল্ভ হৈ আছে। আৰু সেইকাৰণে আমি কৈছোঁ যে CBI-ৰ নিচিনা তদন্ত হ'লেহে এই গোটেই যিটো অপৰাধী চক্ৰ আছে তেওঁলোকৰ এই গোটেই কাৰুকাৰ্যবোৰ ধৰা পৰিব, আৰু ভৱিষ্যতৰ ক্ষেত্ৰত আমাৰ এই অঞ্চলৰ ৰাইজে, সাংবাদিক বা সৰ্বসাধাৰণ ৰাইজে নিৰাপত্তা অনুভৱ কৰিব। আৰু সেইকাৰণে আমি দাবী কৰিছোঁ যে এটা হ'ব লাগে, আৰু অতি সোনকালে যাতে এইটো এটা এক্সিডেণ্টেল কথাতে সামৰি নলৈ যাতে ইয়াৰ যিবোৰ অন্যান্য কথা আছে সেইবোৰৰ এটা ভাল ইনকোৱাৰী হ'ব লাগে বুলি আমি দাবী জনাইছোঁ। আৰু আমি
তো এই শোক সন্তপ্ত পরিয়ালক আমার সমবেদনা জনার লগতে আমি তেওঁলোকৰ সমভাগী হবলৈ আমি আহিছো আৰু আমি আশা করো যে ভবিষ্যতে আমার অসমত যাতে কোনো সাংবাদিকরে এনেকা দখা নহক এইটোৱে কথা নহয় সক মানে কথাটো এনেকুৱা আমিও টিভিত অলপ অলপ দেখিছো যে আসলতে যিজন সাক্ষুক সাক্ষী যিজন পৰাগ ভূঞাৰ লগত আছিলে মই ভাবো ইনকোয়ারিত পুলিশে তেওঁৰ বক্তব্যক বেছি গুরুত্ব দিব লাগে আৰু তাৰ হত্যাকারী ড্রাইভার হেন্ডিমেনতকৈ যিজন সাক্ষুক আছিলে যিজনে বক্তব্য দিছে সেইটো হৈ একেবাৰে মুকলি মনেৰে ইনকোয়ারি করলেহে গোটেই কথাটো ধরা পড়ব এটা আগতেই যদি এটা ধারণা করে লৈ যে এইটো এনেকাই হৈছে তেতিয়াহলে মোৰ বোধেৰে আমি যিটো যি ধরনের ইনকোয়ারি হব লাগে বুলি ভাবো সেই ধরনের নহব নহয় চক আমি মইতো কৈছোঁৱেই যে অসমত যিমান সাংবাদিক হত্যা কৰা হৈছে তাৰ শতকৰা 90% কেছতে অপৰাধী ধৰা পৰা নাই ধৰা পৰাত বিফল হৈছে চৰকাৰী যন্ত্ৰই আৰু আমি ভাবোঁ যে এই ক্ষেত্ৰত এইটো হ'ব নালাগে আৰু মই আমি ভাবোঁ যে পৰাগ দাসৰ হত্যাই শেষ হত্যা হ'ব লাগে ইয়াৰ পিছত ভূঞাৰ এইটো শেষ হত্যা হ'ব লাগে আৰু ইয়াৰ পিছত যাতে এনেকুৱা দুৰ্ভাগ্যজনক ঘটনা অসমত নহয় পৰাগ ভূঞা ডাঙৰীয়াৰ যি দুৰ্ঘটনাৰ পিছত মৃত্যু হ'ল তাৰ বাবে আমি তেখেতৰ আত্মাৰ শান্তিৰ বাবে সদগতি কামনা কৰিছোঁ আৰু পৰিয়ালবৰ্গলৈ সমবেদনা জনাইছোঁ আৰু যি প্ৰেক্ষাপটত এই ঘটনাটো হৈছে এই সমগ্র ঘটনাটো চাই পেলাই আমিও ইয়াত এটা ডাঙৰ ৰহস্য লুকাই আছে বুলি আমি সন্দেহ কৰিছোঁ আৰু আমি দাবী জনাইছোঁ যে ইয়াক ইয়াৰ এক উচ্চ পৰ্যায়ৰ অৰ্থাৎ চি বি আই পৰ্যায়ৰ তদন্ত হ'ব লাগে বুলি আমি দাবী জনাইছোঁ আৰু গোটেই ভাৰতবৰ্ষ অসমকে আদি কৰি গোটেই ভাৰতবৰ্ষত যি সাংবাদিকসকলৰ ওপৰত যি সংবিধানৰ যি চতুৰ্থ স্তম্ভ সাংবাদিকসকলৰ ওপৰত যেনেধৰণৰ হত্যাকাণ্ড হৈছে এই হত্যাকাণ্ডবিলাক বন্ধ হ'ব লাগে বুলি আমি দাবী জনাইছোঁ আৰু লগতে এই পৰাগ ভূঞা ডাঙৰীয়াৰ যি মানে এক্সিডেণ্ট হ'ল আৰু তাৰ পিছত যি পৰিস্থিতিৰ উদ্ভৱ হৈছে আৰু যি প্ৰেক্ষাপটত এই ঘটনাটো হৈছে আমি মানে আমি তেখেতৰ মৃত্যুৰ এক ন্যায়িক তদন্ত আমি দাবী কৰিছোঁ ডুমডুমাৰ পৰা সুৰেণ ৰাজগায়স্থৰ ৰিপৰ্ট অসম টুডে।